সারি মূর হাতত ইমান টাইম নাই যে তোর লগত মই লেকচার মারি থাকিম হুনকালে নিজৰ প্ৰপাৰ্টিবোৰ মূৰ নামত কৰি দে ঐ পেপাৰ উলিয়াই দে তই কি ভাবিছ মামা তই মোক ধমকি দিবি আৰু মই ভয়ত মোৰ প্ৰপাৰ্টিবোৰ তোৰ নামত কৰি দিম তেনেকুৱা একো নকৰোঁ অৱশ্যে তই ঠিকেই কৈছোঁ তোৰ হাতত সময় একেবাৰে কম সাজু হৈ থাক জেললৈ যাবলৈ তই মোক ভয় দেখাব আহিছ হা মই কৈছোঁ নহয় পুলিচৰ কথা নকবি পুলিচে মোক একো কৰিব নোৱাৰে আৰু তই যেতিয়ালৈকে প্ৰপাৰ্টিবোৰ মোৰ নামত কৰি নিদিয় তেতিয়ালৈকে তই ইয়াৰ পৰা যাব পাবি হৈ গৈছে গেম অভাৰ মামা পুলিচ কি হ'ল মামা আচৰিত হ'ল যে আমাক দেখি আমি একো ভাবিছিলোঁ আমি অহাৰ কাৰণে আপোনালোকে ভালহে পাব মেডাম মোৰ চকুৰ আগৰ পৰা ইয়াক এতিয়াই লৈ যাওক ইয়াক চাবলৈ মোৰ একেবাৰে ইচ্ছা নাই নিখিল হেণ্ডকাপ লগোৱা আৰু লৈ পেলাই ইহঁতক পুষ্পা আদিত খোলা মা এইটোতো মামাৰে ফোন কিন্তু মামা ফোনটো কিয় ৰাখি গৈছে মই সেইটোৱে বুজিব পৰা নাথোৰে পৰা ভাইটি ফোনটো কিয় ৰাখি থৈ গৈছে আনকেলটো নিজৰ ফোনটো লগত লৈ ফুৰে কি কাৰণ থাকিব পাৰে ইয়াৰ কাৰণ হ'লে আপুনি আচৰিত হ'ব মিছেছ শ্যামলী কাকতি আদি আদি মিছেছ লীলা আপুনি কাকতি মই মোক দেখি নিশ্চয় আপোনালোকে আচৰিত হৈছে কিন্তু ইয়াত আচৰিত হ'বলগীয়া কথা একো নহয় কাৰণ আচল কথাটো মই আপোনালোকক এতিয়ালৈকে কোৱাই নাই আদিত্য কাকতিক কোনে কিডনেপ কৰিছে জানেনে আপোনাৰ একমাত্ৰ ভাইটি প্ৰমোদ কাকতিয়ে কি মোৰ ভাইটি আদিত্য কিডনেপ কৰাইছিল কিন্তু মিছেছ লীলা এইটো কেনেকৈ সম্ভৱ চাওক আপুনি ভুল বুজিছে মোৰ ভাইটিয়ে তেনেকুৱা কাম কৰিব নোৱাৰে মিছেছ লীলাই একো মিছা কথা কোৱা নাই যি কৈছে সেই সকলোবোৰ সঁচা তোমাৰ ভাইটিয়ে মোক কিডনেপ কৰাইছিল আৰু ইয়াৰ কাৰণটো জানা তোমাৰ আৰু মোৰ নামত যিমান প্ৰপাৰ্টি আছে সেই সকলোবোৰ মামাই নিজৰ নামত কৰিব বিচাৰিছিলে কিন্তু তেনেকুৱা একো নহ'ল মামাৰ সপোন সপোন হৈ ৰ'ল ভাইটিয়ে তেনেকুৱা কাম কৰিছে ইয়াক মই আমাৰ সন্মান শেষ কৰিলে আৰু মিছেছ লীলা ক'ত আছে সি তেওঁক থানালৈ লৈ যোৱা হৈছে বাইদেউ মিছেছ শ্যামলী কাকতি যোৱাৰ আগতে মই আপোনাক এটা কথা ক'ব বিচাৰিছোঁ কিছুমান কথা লুকুৱাই ৰখাটো বহুত বেয়া সঁচা কথাবোৰ ক'লে কেতিয়াও বিপদ নহয় আহোঁ আদি আদি তোমাক বহুত মিছ কৰিছিলোঁ চব মোৰ কাৰণে হ'ল মই যদি তোমাৰ লগত সেইদিনা ফুৰিবলৈ নিদিয়া হ'লে তোমাৰ তেতিয়া কিডনেপ নহ'লহেঁতেন মেঘা কিয় কান্দিছা কোৱাচোন চোৱা তুমি যদি এনেকৈ কান্দা নহয় মই আকৌ গুচি যাম প্লিজ নাকান্দিব আৰু তোমাৰ কাৰণে একো হোৱা নাই সেইদিনা মইহে তোমাক ফুৰিবলৈ লগ ধৰিছিলোঁ তুমি মোক লগ ধৰা নাছিলা নহয় হ'ব দিয়া নাকান্দিবাচোন এনেকৈ কান্দিলে তোমাক একেবাৰে দেখিবলৈ ভাল নালাগে হ'ব দিয়া এতিয়া একো চিন্তা কৰিব নালাগে মোক আৰু কোনো কিডনেপ কৰিব নোৱাৰে অ'কে আদি ভাল যে তোমাৰ একো নহ'ল চব মোৰ কাৰণে হৈছে ভাইটি যদি এইখন ঘৰ মই থাকিব নিদিলোঁ হয় ইমান দিন তেতিয়াহ'লে তোমাৰ কিডনেপ নহ'লহেঁতেন তাক মই সুধাই নেৰোঁ সি মোৰ লগত গেম খেলিছে শ্যামলী কাকুতিৰ লগত আদি মোক বেয়া নাপাবা প্লিজ মাফ কৰি দিয়া মই জনা নাছিলোঁ যে ভাইটি এনেকুৱা এটা কাম কৰিব বুলি সি মোৰ ঘৰতে থাকি মোৰ লগতে গেম খেলে মোৰ প্ৰপাৰ্টি তাৰ নিজৰ নামত বিচাৰে মা তোমাৰ কাৰণে এইবোৰ একো হোৱা নাই এনেকৈ নিজক ব্লেম নকৰিবা হ'ব দিয়া এতিয়া কোনো কাৰণে নাথাকিবা চবেই কাৰণে বন্ধ কৰা নহ'লে মই গুচি যাম কিন্তু কৈ দিছোঁ আদি মাৰ খাবি কিন্তু কৈ দিছোঁ আমি কিমান টেনশ্যন আছিলোঁ আমিহে জানো তই ঘৰত নাথাকোঁতে একেবাৰে ভাল লগা নাছিল চবৰে মনটো বেয়া লাগিছিল আৰু সেইবোৰ কথাতে কৈ নাথাকিবি গুচি যাম বুলি হ'ব দে তই কৈছে যে আমি কোনো নাকান্দো বাৰু আদি ব'লা ভিতৰলৈ আৰু কিবা এটা খাই ল'বগৈ এতিয়া আদি শুনা না কথা এটা কওঁ মোক এনেকৈ আৰু এৰি থৈ নাযাওঁ বুলি কোৱা নহ'লে মোৰ একেবাৰে ভাল নালাগে মনটো মই কিমান কষ্টত আছিলোঁ মইহে জানো আৰু ময়ো তোমাক বহুত মিছ কৰিছিলোঁ চোৱা এতিয়া মই আহিলোঁ নহয় আৰু প্ৰমিছ কৰিছোঁ আৰু মই তোমাক এৰি এনেকৈ ক'তো নাযাওঁ অ'কে মোৰ আৰু একো নহয় তুমি মোৰ লাইফত আছা যেতিয়া মই নিশ্চিন্ত মানে আছোঁ এতিয়া এবাৰ হাঁহি দিয়াচোন নে এনেকৈ মন মাৰি থাকিবা তুমি যদি নাহাঁহা নহয় মই কিন্তু তোমাৰ লগত কথা নাপাতোঁ কিনো
হ'ব মোৰ লগত এনেকৈ লাগি নাথাকিবা এইবোৰ সব তোৰ কাৰণে হৈছে আমলি তই হে ভাইটি মৰম দিদি মোৰ ওপৰত উঠালি এতিয়া দেখিলি নহয় তোৰ ল'ৰাকে কিডনেপ কৰিলি তোৰ প্ৰপাৰ্টিবোৰ ল'বলৈ বিচাৰিছিলে অঁ মা আপা ঠিকেই কৈছে তোমাৰ কোনো প্ৰয়োজন নাছিল নহয় মামাক এইখন ঘৰ ইমান দি থ'বলৈ দাদাৰ বিয়াৰ কাৰণে ৰৈছিলে বিয়াৰ পিছত পঠাই দিয়ালৈ হৈছিলে নিজৰ ভাইটি বুলি ৰাখি থৈ দিলা আৰু এতিয়া কি লাভ হ'ল তোমাৰ তুমিতো বহুত কৈ থাকা ন শ্যামলী কাকতিয়ে সদায় ৰাইট ডিচিশ্যন লয় বুলি এতিয়া কি হ'ল পালা মজা ভাইটিৰ কাৰণে আজি মই বহুত লাজ পাইছোঁ ইয়াক কিন্তু মই মোৰ ঘৰত থাকি মোৰ ল'ৰাকে কিডনেপ কৰিছে আৰু মই গম নাপাওঁ এনেকুৱা ভুল মই কেতিয়াও কৰি পোৱা নাই এইবাৰহে মোৰ ইমান ডাঙৰ ভুল হৈছে যে মই ভাইটিক এইখন ঘৰ ৰাখিছিলোঁ মিছেছ লীলা প্ৰমোদ ক'ত আছে মই তাক লগ কৰিব আহিছোঁ অ মিছেছ কাকতি এয়া আপোনাৰ একমাত্ৰ ভাইটি তই মই জানিছিলোৱেই বেলেগ কোনো নাহিলেও তই যে মোৰ চলাহি বুলি সৰু বা তই মোক মাফ কৰি দে মই আৰু ভুল কেতিয়াও নকৰোঁ চুপ থাক মোক ইয়াৰ পৰা লৈ যা সৰু বা বুলি নক'বি তই কি ভাবিছ হা মই ইয়ালৈ আহিছোঁ তোক ইয়াৰ পৰা উলিয়াই নাযাবলৈ তেনেকুৱা শ্যামলী কাকতিয়ে কেতিয়াও নকৰে তই শ্যামলী কাকতিৰ ল'ৰাক মানে আদিত্য কাকতিক কিডনেপ কৰাইছিলি তাতে ভাব কিমান ডাঙৰ ভুল কৰিছিলি তই আৰু তই বিচাৰিছ মই তোক ইয়াৰ পৰা লৈ যোৱাটো ভাইটি এটা কথা সদায় মনত ৰাখিবি মোৰ যিমানেই কোনোবা আপোন নহওক কিয় যদি মোৰ ল'ৰাক কোনোবাই কিবা কৰে তেতিয়া কিন্তু এই শ্যামলী কাকতিয়ে সুদাই নেৰে তই তেনেকৈ নক'বি চা মই তোৰ পৰা মাফি খুজিছোঁ নহয় তোৰ ভৰি ধুইছোঁ মোক ইয়াৰ পৰা লৈ যা প্লিজ চা মই আৰু কাকো একো নকৰোঁ তই মোক যি শাস্তি দিবি দিবি কিন্তু ইয়াৰ পৰা মোক লৈ যা মই ইয়াত থাকিব নোৱাৰোঁ এনেকৈ অভিনয় কৰিবলৈ বাদ দিয়ক একো লাভ নহ'ব আপুনি ইয়াতে থাকিব লাগিব মামা তোমাৰ লাজ নালাগে অলপো এনেকুৱা কাম কৰিবলৈ আৰু কিডনেপ কৰাইছে নিজৰ ভাগিনটোক টকাৰ কাৰণে এইবোৰ কৰিলা ন তোমাৰ যদি টকাৰ প্ৰয়োজনে হৈছিল তেতিয়া মাক খুজিব লাগিছিল মায়েতো নিশ্চয় দিলেহেঁতেন কাৰণ তুমিতো মাৰ একমাত্ৰ ভাই হয় আৰু তোমাক কিমান ভাল পায় মায়ে সেইটো আমি চবেই জানো কিন্তু তুমি এইটো কাম কৰি বহুত ভুল কৰিলা আৰু আজি সেইকাৰণে তুমি ইয়াত থাকিব লগা হৈছে মা ব'লা আমি গৈ থাকোঁ এনেকুৱা মানুহৰ লগত কথা পাতি থকাটোৱে ভুল আপা মা আৰু ভণ্টি কল গ'ল ঘৰত নাই যে অঁ হেৰিয়ালৈ গৈছে আকৌ থানালৈ গৈছে হেৰি নহয় তহঁতি ক'ৰবাত যাওঁ নেকি নাযাওঁ ক'তো ক'তনো যাম আৰু মাহঁতে কি দৰকাৰ থানা যাবলৈ নে মামাক উলিয়াই আনিবলৈ কৈছে সেইবোৰ কৰাৰ কোনো দৰকাৰ নাই তই কি ভাবিছ তোৰ মামাৰে তোৰ মাৰে উলিয়াই আনিবলৈ কৈছে নহয় তোৰ মামাৰ ওপৰত তোৰ মায়ে খংটো জাৰিবলৈহে কৈছে বাদ দে সেইবোৰ মেঘা যোৱাচোন মোৰ কাৰণে ধুনীয়াকৈ একাপ চাহ বনাবা বৰ খাবলৈ মন গৈছে